সো বন্ধু অকল আজি গৈ আছো শিলং, বহুত এক্সাইটেড হৈ আছো। কমার্শিয়াল গাড়ী কৰাৰ পিছত প্ৰথমবাৰৰ বাবে মই শিলং যাই আছো আৰু নাজানো কেনেকুৱা রাইড হব, কিন্তু আপোনালোকক যিখিনি পাৰো ভালকে দেখাবলৈ চেষ্টা কৰিম। আহক শিলংলৈ। আৰু গাইজ, আহি পালো অমিয়ং লেক আৰু ইয়াতে বৰাপানীৰ ওচৰতে আৰু ইয়াতে ৰেষ্টুৰেণ্টতে আমি খাব ওলাইছো। একদম মজা, বিউটিফুল নাজাৰা আৰু ৰেষ্টুৰেণ্টৰ চহৰটো খুবেই ধুনীয়া। প্ৰায় অকল শ্বিলঙত বহুত জাম আৰু বহুত জামৰ মাজে মাজে আহি পামে আৰু অকণমান ৰখি দিলো ৰাস্তাতে। ফাইনেলি আমি শ্বিলং আহি পালো আৰু এয়া য'ত আমি ষ্টে কৰিম সেইটো হ'ল ত্ৰিপুৰা কেষ্টেল। আৰু ইয়াতে আমি আমাৰ বশিষ্ঠ এৰিয়াৰ বহুত কেইখন গাড়ী আহিছে, আপোনালোকক দেখুৱাম। আৰু উবেৰ অলা মাৰি মাৰি মই আহি পালো শ্বিলং। সেয়ে কয় ভাগ্য, মানে গাড়ী ড্ৰাইভ কৰা মানুহ ক'ৰ পৰা ক'ত যাই পায় কোনো গেৰাণ্টি নাই। সেইকাৰণে মই মোৰ চেনেলত আপোনালোকক মই যে ক'লো যে মোৰ টুৰবিলাক দেখুৱাম, পইচাটো মেটাৰ নকৰে ইয়াতে। ইয়াতে কৰে এই কামটোত মানে মানুহে আজি মই ইয়াতে আছোঁ, কালি ক'ত যাম কোনো গেৰাণ্টি নাই, পুৰা অসম পুৰা ইণ্ডিয়া ঘূৰা হ'ব। তো তেনেকৈ বিৰাটেই ভাল লাগে এইটো, এনেকুৱা মানে ঘূৰি ফুৰি এনেকুৱা মানে নতুন নতুন লোকেশ্যনত যায়। আৰু ত্ৰিপুৰা কেষ্টেল যোনটো আমি য'ত আছোঁ জেগাটো আপোনাক দেখুৱাম। আৰু আমাৰ বশিষ্ঠ এৰিয়াৰ পৰা কেইখন গাড়ী আহিছে সেইখন দেখুৱাম, চবেইটো শুই আছে। অকণমান আগতে আমি আহিবলৈ আপোনালোকক দেখাম, মই চাই থাকক। এইখন এখন গাড়ী আমাৰ এজিতে থাকে, এইখন গাড়ী তাৰ পৰা বেলতলাৰ পৰা আহিছে এইখন। আৰু এইবিলাক চব আমাৰ বেলতলা এৰিয়াৰ গাড়ী, ইন'ভা ক্ৰিষ্টা চবখিনি আছে। ৰাতি দেখিবলৈ এনেকুৱা হৈ আছে, দিনত মজা লাগিব, আপোনালোকক দেখুৱাম দিনত। চব বন্ধুসকল খানা পিনা খাই এতিয়া টোপনি মাৰিব লাগে। আৰু ৰাতি বাজে 12টা, একদম কাৰেক্ট 12টা হৈছে। এয়া চব ৰাতি একদম কাৰেক্ট 12টা। আৰু এতিয়া আমি খানা পিনা খাই ললো, সকলোৱে খাই বৈ নিজৰ নিজৰ মানে গাড়ীৰ ভিতৰতে শুই গলো। কাৰণ ইয়াতে যিবিলাক মানে ৰুম আছে সেইবিলাক 300 টকাকে ভাড়া, মানে 300 টকাকে লয় এই ৰাতি, এৰাতি শুবৰ কাৰণে 300 টকা কৰি ভাড়া। কিন্তু ৰুমৰ অৱস্থা নাই, সেইকাৰণে আমি নিজৰ নিজৰ গাড়ীতে ধুনীয়াকৈ শুম। একদম আমাৰ নিজৰ গাড়ীয়ে লাগজাৰী, ধুনীয়াকৈ এনেকৈ গাড়ী চাৰু বনাই লৈছোঁ, একদম ধুনীয়াকৈ কাপোৰ কানি উৰি। এতিয়া গুড নাইট, আৰু কালি পুৱালে ক'ত ক'ত যাওঁ কি যাওঁ আপোনালোকক মই ভিডিঅ'ত দেখাম। গুড মৰ্ণিং গাইজ, ৰাতিপুৱা উঠিয়েই থাম্বনেইলৰ কাৰণে একপি ফটো উঠিলোঁ। চ' বন্ধুসকল, তো ইয়াৰ পৰা আমি যাবলৈ ওলাইছোঁ আৰু এতিয়া লাইটলুম যাম আৰু চাওঁ কেনেকুৱা কি দেখাব পাৰোঁ লোকেশ্যনটো আৰু কেনেকুৱা পৰিৱেশ সেইটোও দেখাম। আমি ইয়াতে আহি ভালেই লাগিছে, লগ বন্ধুবিলাকো লগ পাইছোঁ আমাৰ গুৱাহাটীৰে, আৰু একদম ধুনীয়া এটা পৰিৱেশ, মজা লাগিছে আহি কেনে। আৰু আমাৰ অসমৰ গাড়ী বহুত কেইখনে আহিছে, সেইফালে বৈদ্য ডাঙৰ গাড়ী এখন আহিছে, 30 লাখৰ গাড়ী এখন, আৰু সেই 30 লাখৰ গাড়ী এখনে চলায়। বাকী আৰু ধুনীয়া এটা পৰিৱেশ আৰু গাড়ীটো বহুত ভাল লাগিছে। আৰু মোৰ গাড়ীখন হৈ গ'ল পামচাৰ, আৰে এইটো তালি মাৰি দিলোঁ ফেভিকুইট, কাৰণ উপায় নাই এতিয়া এনেকৈ ওলাই যাব লাগিব। গজালটো পুৰা তেৰাকৈ সোমাইছিল, আৰু যাওঁ এতিয়া ওলাই যাওঁ চাহ পানী খাই। আৰু আমি পোনপ্ৰথমে আহিলোঁ ছিক্ৰেট ফৰেষ্ট, আৰু এইফালেদি এণ্ট্ৰি পইণ্ট, এই জংঘলৰ মাজেদি সোমাই যাব লাগিব এইফালেদি। আৰু ইয়াতে নটিচ মাৰি থোৱা আছে, সকলোৱে পঢ়ি আছে কেনেকুৱা কি কৰিব লাগে। আৰু মই এই ছিক্ৰেট ফৰেষ্টৰ ভিতৰত সোমাবলৈ পুৰা একদম এক্সাইটেড হৈ আছোঁ, আৰু বহুত মানুহ আছে পৰ্যটক, আৰু গাইডে লৈ যাব আমাক ভিতৰৰ ফালে, আপোনালোকক ভালকৈ দেখুৱাবলৈ চেষ্টা কৰিম মই। আৰু আমি ছিক্ৰেট ফৰেষ্টৰ ভিতৰত সোমালোঁ, আৰু ইয়াতে ভিডিঅ' বেছি কৰা এলাউড নাই, কিন্তু অকণমান কৰিব পাৰে। আৰু ইয়াতে সোমাই কেনে কিবা এটা ঠাণ্ডা ঠাণ্ডা ফিলিং আৰু ধুনীয়া এটা সেউজীয়া পৰিৱেশ আৰু মনটো হালকা হৈ যায়। আৰু ইয়াতে ৰুদ্ৰাক্ষৰ গছো বহুত আছে আৰু পৰ্যটকো বহুত আহিছে। সঁচাই সুন্দৰ এই ঠাই, একদম মনমোহনীয়া ঠাই, প্ৰকৃতিয়ে যে আমাক ইমান ডাঙৰ উপহাৰ দি থৈ দিছে, আৰু ইয়াক বচাই ৰখা দায়িত্বটো আমাৰ। আৰু অকণমান মই টাৰ্জেন হৈ গলো, ইয়াতে ওলমিব জাগা আছে, মজা লাগিছে, আৰু এনেকুৱা লাগি আছে যে মেঘে আমাৰ লগত কথা পাতি আছে। বিৰাট এটা সুন্দৰ পৰিৱেশ। সঁচাকৈ মনমোহা ঠাই, যেনে লাগি আছে আকাশৰ লগত কথা পাতি আছো মই। আৰু আমি আহি পালো এতিয়া ক্ৰেং ক্ৰেং বুলি ঠাই, আৰু এইফালে তলৰ ফালে নামি যায় সেই জাগাটো, কিন্তু ইয়াৰ পৰা ভিউটো একদম মজা হৈ আছে। আৰু এতিয়া সূৰ্যটো ডুবিব, এই সূৰ্য ডুব ভিউটো পুৰা দেখা পায় একদম মজাকে। চ
সো বন্ধুসকল খুব এটা ধুনিয়া জায়গা একদম সুন্দর প্লেস এটা আহি পালো আমি আর এইখানে জায়গাটো ফ্রেং ফ্রেং বলে কয় বহুতে আহিছে না নাই নাজানো কিন্তু মই ইয়াতে আহা নাই মই ফার্স্ট টাইম আর একদম সুন্দর এটা পরিবেশ এই পাহাড়ে পাহাড় আর এ চাক না ভিউ ভিউ চাওক মজা ভিউ আর কি ধুনিয়া এটা পরিবেশ আর তলর ফলে চাও ওয়াটারফল এটা আছে বহুত ডাউনট একদম মজা মজা লাগি আছে মজা আৰু সূৰ্যটো ডুবি আছে ডুবাৰ কাৰণে পোহৰটো পুৰা একদম ধুনীয়া লাগি আছে এনেকুৱা জেগাত আহি কেনে দিল গাৰ্ডেন গাৰ্ডেন হৈ যায় আর গাছ হয়ে গেল মোট টায়ার পামচার বম ডাঙার তাক গজাল সুমাই গেছে আর ইয়ার ভিতরের তাক মানে ট্রিটমেন্টও করে আছো আর মাঝে দিন হয় একদম সাইডে দি গজাল সুমাইছে। সো বন্ধু অকল শিলংর ট্যুর যখন যে করল আপনার দেখালো ভাল ভাল খিনি দেখালো কিন্তু আসল যাক রহস্য সেইবিল আপনার নেদেখালো মানে কি হল মই আজি চারি বছর মূরত মই শিলং গই আছো লকডাউন হল দুবছর যাওয়া নাই তারপর মই দুবছর মই গাড়ি নিজে চলোয়া নাই আর মই শিলংত যাওয়া নাই প্রথমবার মই ট্রিপ শিলংত গলো আপনার দেখালো দৃশ্যখানি লোকেশন খিনি বহুত দেখালো মানুষ বহুত খিনি ভালেই আছে কিন্তু তাদের মাজত কমার্শিয়াল লাইনের কথা কলো যে আমার অসমের গাড়িবিলাক শিলংত গলে কবলে ইমানে মই দুঃখিত আর আমার বন্ধুবর্গবিলাকে সাগে জানেই যে যাকে শিলং ট্যুর বা এইবিলাক কমার্শিয়াল লাইনত বা অসমৰ পৰা যোৱা যিবিলাক গাড়ী আছে সেই গাড়ীবিলাকক মানে আমাক মানে কিবা বেলেগ এটা চকুৰে চায় যিবিলাক প্ৰশাসনৰ কথা ক'লে ডাইৰেক্ট বেয়া কথা কিন্তু তাৰে যোনটো ছিষ্টেম তাৰে যিবিলাক আমাক কমাৰ্চিয়েল লাইনৰ মানুহ বা তেখেতসকলৰ যিবিলাক গাড়ী আছে কিছুমান বুজাই বুজি পাইছে তাতে তাই বিৰাটেই মই দুঃখিত মানে সুখী হলেও অলপ দুঃখিত দুঃখিত এই কারণে যে তাতে আমার গাড়িবিলাকক আমার অসমের গাড়িবিলাক গলে সিহতে মানে সাইড নিদিয়ে রাস্তা এৰি নিদিয়ে আর যদি ডিপারত আহি আছে আমার এ এস দেখা পালে আপারত মানে গাড়িখন দিয়ে আর বিরাট একটা অসুবিধা সৃষ্টি করে মানে কোনো পধ্যে মানে মই কব গলে তো প্রকাশ করলে তো বহুত মানে শুনত বেয়া লাগিব কিন্তু ইমানখিনি নকও বুঝাই বুঝি পাব আমার কমার্শিয়াল লাইনত যে এনেকুৱা এটা সিস্টেম চলি আছে তাতে সিহতে আমাক আমার গাড়িবিলাক দেখিলে মানে যেনেকুৱাখন করে বিরাট একটা দুঃখ লাগে এনেকুৱা একচুয়ালি করবলে নেপায় কারণ সিহতর গাড়িবিলাক আমি আহিলো আমি এনেকুৱা ব্যবহার নকরো পারাপরিশ্রমে নাজানো কেনেকুৱা কি প্রথমবারের কারণে মই কমার্শিয়াল গাড়ি লৈ গৈছো আর মোক মনটো মানে ফুৰি পাকি বহুত ভাল লাগিছে তাতে জায়গা চাই ভাল লাগিছে খুব সুন্দর পরিবেশ আমার সাত ভনীর এটা ভনী আমি নিজের বলে ভাবি কেনে নিজের বলে ভাবি কেনে বা নিজের একটা নিজের নিজের ফিলিং লৈ কেনে গৈছো কিন্তু মই তাতে কমার্শিয়াল গাড়ি লৈ যাই যিখিনি অনুভব পালো যিখিনি মই শিক্ষা পালো আজি যে সিহঁতৰ মানুহবিলাকে আমাক আমাৰ কমার্শিয়াল গাড়িবিলাকক এ এছ দেখা পালে কিবা এটা ঘৃণাৰ চকুৰে চোৱা যেন মই অনুভৱ কৰিছোঁ আৰু এইবিলাক যিবিলাক আমাৰ প্ৰ প্লেয়াৰ মানে যিবিলাক আমাৰ পুৰণা ড্ৰাইভাৰবিলাক সিহঁতে ভালকৈ জানে আৰু মই ইমানখিনি নাজানো নতুনটো মই গৈ কেনে মোক বহুতে সহায় কৰিছে বহুতে সহায় সহযোগিতা কৰিছে নাজানাবিলাক মোক শিকাইছে কিন্তু টোটেলি বেলেগ টোটেলি তাতে মানে তাৰে যিবিলাক কমাৰ্চিয়েল গাড়ী যিবিলাক টেক্সি তাৰে যিবিলাক লোকেল টেক্সি সিহঁতে আমাক ছাপোৰ্ট নকৰে ডাইৰেক্ট কথা সিহঁতে আমাক ছাপোৰ্ট নকৰে আৰু মানে কিবা এটা মোৰ দুখ লাগিছে মনটো বিৰাটেই দুখ লাগিছে আপোনালোকক মই কেনেকৈ কওঁ যিয়ে নহওক ভালকৈ ট্ৰিপটো মাৰি আহিলোঁ মই আৰু ধুনীয়াকৈ মই আহিলোঁ ভালে ভালে গ'লোঁ ভালে ভালে আহিলোঁ আর মোর ভিডিওত যদি কোনোবা নতুন তেনেহলে চ্যানেলটো সাবস্ক্রাইব কৰিব একেবাৰে নাপাহৰিব আর মই যদি কিবা ভুলকৈ কৈছো তে মোক ক্ষমা কৰি দিব কিন্তু মই প্ৰথমবাৰৰ পৰা গৈ কেনে মই অসন্তুষ্ট অনুভৱ কৰিছো
মানে মানে রাস্তা এৰি নিদিয়ে আমার কমার্শিয়াল গাড়ি এস দেখা পালে টুরিস্ট আমিয়ে লৈ যায় ভাই আমার অসমৰ পৰা এয়ারপোর্টৰ পৰা বাহিৰৰ যেবিলাক টুরিস্ট আহে সিহঁতক তো আমিয়ে লৈ যাব লাগিব ন তো যিখিনি পাৰো আমি কোঅপারেট কৰো আমাকো যাতে কোঅপারেট কৰে সিহঁতে আমাকো যাতে আমি যিমান পাৰো সহায় কৰিম সিহঁতৰ এম এল এৰ যিবিলাক কাস্টমাৰ লৈ আনে বা গাড়ী আহে সেইবিলাক আমি তো এনেকুৱা মানে বিহেভ নকৰো যাতে আমাকো ভাল বিহেভ কৰে আমিও তেখেতসকলক ভাল ব্যৱহাৰ কৰো সেইটোৱে আমাৰ সেই থাকিল কিন্তু কৈ কেনে মোক বহুত নিজকে এটা বেয়া দুখ অনুভৱ হৈছে ক'বলৈ তো মন নাছিল কিন্তু মই বনালো প্ৰথম মোৰ জাৰ্ণিতে মই বহুত দুখ পালো আৰু মই নতুন কাৰণে চাগে এনেকুৱা নতুন নতুন যোৱাৰ কাৰণে চাগে এনেকুৱা অনুভৱ হ'ল নাজানো কিন্তু মই কিবা এটা মনত দুখ পাই কেনে মই শ্বিলং জাৰ্ণিটো কৰিছো আৰু কি ক'ম আপোনালোকক আৰু আজিলৈ ইমানেই নেক্সট ভিডিঅ'তে লগ পাম আৰু ভিডিঅ'টো চাই কেনে পালে কি পালে জনাব সৰুকৈ ভিডিঅ' এটা বনাইছো আৰু অলপ সহায় সহযোগিতা আপোনালোকে আগবঢ়াই থাকিব আজিলৈ ইমানেই।